আসামলজি চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। এই ভিডিঅ'টোত অসমৰ বিভিন্ন প্ৰতিযোগিতামূলক পৰীক্ষাত আহি থকা 150টা প্ৰশ্নোত্তৰৰ কথা আলোচনা কৰা হ'ব। ভিডিঅ'টোৰ প্ৰথম প্ৰশ্নটো হৈছে, এছিয়া মহাদেশৰ ভিতৰত আটাইতকৈ পুৰণি তেল শোধনাগাৰ কোনটো? উত্তৰ, অসমৰ ডিগবৈ তেল শোধনাগাৰ। কুৱেশ্যন নম্বৰ টু, ভাৰতীয় সংবিধানত মুঠ কেইটা মৌলিক কৰ্তব্য সন্নিৱিষ্ট কৰা হৈছে? উত্তৰ, 11টা। প্ৰথমতে ভাৰতীয় সংবিধানত 10টা মৌলিক কৰ্তব্য সন্নিৱিষ্ট কৰা হৈছিলে, কিন্তু 2002 চনৰ 86তম সংশোধনীত আৰু এটা মৌলিক কৰ্তব্য যোগ দিয়াত এই মৌলিক কৰ্তব্যৰ সংখ্যা 11টালৈ বৃদ্ধি পালে। কুৱেশ্যন নম্বৰ থ্ৰী, ব্ৰহ্মপুত্ৰৰ ওপৰত থকা নৰনাৰায়ণ সেতুৱে কোন কোন জিলাক সংযোগ কৰিছে? উত্তৰ, বঙাইগাঁও আৰু গোৱালপাৰা জিলা। যদি কোৱা হয় কোন দুখন টাউনক সংযোগ কৰিছে, তেনেহ'লে কোৱা হ'ব বঙাইগাঁও জিলাৰ যোগীঘোপা টাউনক আৰু গোৱালপাৰা জিলাৰ পঞ্চৰত্ন টাউনক সংযোগ কৰিছে। নৰনাৰায়ণ সেতু হৈছে ব্ৰহ্মপুত্ৰৰ ওপৰত থকা তৃতীয়খন দলং। এই দলং নিৰ্মাণ কৰা হৈছিলে 1998 চনত। ইয়াৰ দৈৰ্ঘ্য হৈছে 2.284 কিলোমিটাৰ। মণ্টেগু চেমছফৰ্ড সংস্কাৰ আইন কেতিয়া প্ৰৱৰ্তন কৰা হৈছিলে? উত্তৰ, 1919 চনত। আন্তৰ্জাতিক ধান গৱেষণা কেন্দ্ৰ ক'ত আছে? উত্তৰ, ফিলিপাইন। ভাৰতৰ কোনখন ঠাইত সৰ্বাধিক সূৰ্য ৰশ্মি পৰে? উত্তৰ, কন্যাকুমাৰী। কন্যাকুমাৰী আছে তামিলনাডুত। কুৱেশ্যন নম্বৰ ছেভেন, ভাৰতৰ সাহিত্য জগতৰ উচ্চতম বঁটা কি? উত্তৰ, জ্ঞানপীঠ বঁটা। জৈন ধৰ্মৰ মুঠ কিমানজন তীৰ্থংকৰ আছে? উত্তৰ, 24জন। তীৰ্থংকৰ বুলি ক'লে সাধাৰণতে জৈন ধৰ্মৰ ধৰ্ম প্ৰচাৰক কেইগৰাকীক বা ধৰ্ম গুৰু কেইগৰাকীক কোৱা হয়। কুৱেশ্যন নম্বৰ নাইন, প্ৰহ্লাদ চৰিত গ্ৰন্থ ৰচক কোন? উত্তৰ, হেম সৰস্বতী। আফ্ৰিকা মহাদেশৰ সৰ্বোচ্চ শৃংগটোৰ নাম কি? উত্তৰ, কিলিমাঞ্জাৰো। কিমান চনত অসম ৰাজ্যিক নিৰ্বাচন আয়োগ গঠন কৰা হৈছিলে? উত্তৰ, 1994 চনত। কুৱেশ্যন নম্বৰ টুৱেল্ভ, পৃথিৱীৰ মূধচ বুলি কোন ঠাইক কোৱা হয়? উত্তৰ, পামিৰ মালভূমি কোৱা হয়। কুৱেশ্যন নম্বৰ থাৰ্টিন, কৰিম বা মৰিম শ্লোগানটো কোনটো আন্দোলনৰ লগত জড়িত? উত্তৰ, ভাৰতীয়ক আন্দোলন। ভাৰতীয়ক আন্দোলনক আগষ্ট আন্দোলন বুলি কোৱা হয়, যাক ইংৰাজীত কুইট ইণ্ডিয়া মুভমেণ্ট বুলি কোৱা হয়। এই আন্দোলনৰ গুৰি ধৰোঁতা আছিল মহাত্মা গান্ধী আৰু এই আন্দোলন আৰম্ভ হৈছিল 1942 চনৰ আগষ্ট মাহত। কুৱেশ্যন নম্বৰ ফৰ্টিন, পৃথিৱীৰ ক্ষুদ্ৰতম মহাদেশখনৰ নাম কি? উত্তৰ, অষ্ট্ৰেলিয়া। ভাৰতৰ সংবিধানত মুঠ কেইটা অধ্যায় আছে? উত্তৰ, 22টা। ভিটামিন এৰ অভাৱত কি ৰোগ হয়? উত্তৰ, কুকুৰী কণা, ইংৰাজীত কোৱা হয় নাইট ব্লাইণ্ডনেছ। কুৱেশ্যন নম্বৰ ছেভেণ্টিন, আটাইতকৈ গধুৰ পদাৰ্থবিধৰ নাম কি? উত্তৰ, ইউৰেনিয়াম। লোকসভাৰ প্ৰথমগৰাকী উপাধ্যক্ষ কোন আছিল? উত্তৰ, M.A. আয়েঙ্গাৰ। বাহমণি ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন? উত্তৰ, বাহমন শ্বাহ। কুৱেশ্যন নম্বৰ টুৱেণ্টি, ভাৰতবুৰঞ্জীত জ্ঞানীমূৰ্খ ৰজা বুলি কাক কোৱা হয়? উত্তৰ, মহম্মদ বিন তুগলক। ভাৰত স্বাধীনৰ সময়ত ব্ৰিটিছ প্ৰধানমন্ত্ৰী অৰ্থাৎ ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী কোন আছিলে? উত্তৰ, ক্লিমেণ্ট এটলি। মীৰ জুমলাৰ লগত আহোম ৰজাই ক'ত সন্ধি কৰিছিল? উত্তৰ, গিলাজাৰীঘাট। কুৱেশ্যন নম্বৰ টুৱেণ্টি থ্ৰী, ভাৰতৰ কোনখন ৰাজ্যই সৰ্বাধিক লু উৎপাদন কৰে? উত্তৰ, উৰিষ্যা। জোনাকী আলোচনী কেতিয়া প্ৰকাশ পাইছিলে? উত্তৰ, 1899 চনত। জোনাকী আলোচনীখন কলিকতাৰ পৰা প্ৰকাশ পাইছিলে। অসমীয়া ভাষাৰ উন্নতি সাধনী সভাৰ মুখপত্ৰ আছিলে, লগতে সম্পাদক আছিল চন্দ্ৰকুমাৰ আগৰৱালা। কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ, অইল ইণ্ডিয়া কেতিয়া স্থাপিত হৈছিল? উত্তৰ, 1959 চনত। কোনগৰাকী শিখ গুৰুক জাহাংগীৰে প্ৰাণদণ্ড দিছিল? উত্তৰ, গুৰু অৰ্জন দেৱ। ভাৰতৰ সংবিধানৰ কোনটো সংশোধনীত ছিক্কিম ভাৰতৰ অন্তৰ্ভুক্ত হয়? উত্তৰ, 36তম সংশোধনী। আৰু কিমান চনত বুলি ক'লে ক'ব লাগিব 1975 চনত। 1975 চনৰ আগলৈকে ছিক্কিম ভাৰতৰ অংগ নাছিলে, ছিক্কিম ৰজাদাৰ শাসিত এটা এখন দেশ হিচাপে আছিলে, কিন্তু 1975 চনত ছিক্কিম ভাৰতৰ অংগ হয় আৰু তাত ৰজাৰ শাসন অন্ত পৰে। কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট, স্বায়ত্ব শাসনৰ পিতৃ বুলি কাক কোৱা হয়? উত্তৰ, লৰ্ড ৰিপন। কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন, আন্তৰ্জাতিক সংস্থা IMFৰ সম্পূৰ্ণ অৰ্থ কি? উত্তৰ, ইণ্টাৰনেশ্যনেল মনিটেৰী ফাণ্ড। শুক্লধ্বজৰ আচল নাম কি আছিল? উত্তৰ, চিলাৰায়। বৰ্তমান ভাৰতৰ জল পৰিবহণৰ দৈৰ্ঘ্য কিমান? উত্তৰ, 14,500 কিলোমিটাৰ। কুৱেশ্যন নম্বৰ থাৰ্টি টু, প্ৰথম অসমীয়া ৰাষ্ট্ৰপতি কোন আছিল? ফখৰুদ্দিন আলী আহমেদ আছিল। ফখৰুদ্দিন আলী আহমেদ ভাৰতৰ পঞ্চম
জন রাষ্ট্রপতি আসলে আর তখেতে কার্যভার গ্রহণ করেছিল 1974 চনত। কোশ্চেন নম্বর 33, হাইডাং গীত কোন জনগোষ্ঠী লোকর লগত জড়িত? উত্তর, সোনোয়াল সকলের লগত। ঔরঙ্গজেবে মৃত্যুদণ্ড দিয়া শিখ গুরুজন কোন আছিল? গুরু টেগ বাহাদুর, আমি দুজন পালো। জাহাঙ্গীরে মৃত্যুদণ্ড দিছিল শিখ গুরু গুরু অর্জন দেবক, আর ঔরঙ্গজেবে মৃত্যুদণ্ড দিয়া শিখ গুরুজন হল গুরু টেগ বাহাদুর। কোশ্চেন নম্বর 35, কিমান চনত ভারত সরকারে প্রথম রাষ্ট্রীয় শিক্ষানীতি প্রবর্তন করে? উত্তর, 1968 চনত। ভারত সরকারে এতিয়ালৈকে তিনিবার শিক্ষানীতি গ্রহণ করেছে। 1968ত প্রথম গ্রহণ করেছিল, তারপর দ্বিতীয়টো আছিল 1986, আর এটা 2020ত আকৌ নতুন শিক্ষানীতি গ্রহণ করেছে। কোশ্চেন নম্বর 36, কিমান চনত রাওলাট আইন বলবৎ করা হয়েছিল? উত্তর, 1919 চনের 18 মার্চত। লাক্ষাদ্বীপের মুঠ দ্বীপের সংখ্যা কিমান? উত্তর, 36টা। লাক্ষাদ্বীপ হৈছে সৰু সৰু 36টা দ্বীপের গঠিত ভারতের এক কেন্দ্রীয় শাসিত অঞ্চল। ধোঁয়া আর কুঁৱলীৰ সংমিশ্রণক কি বুলি কোৱা হয়? উত্তর, স্মগ। আটাইতকৈ পাতল গেছবিধ কি? উত্তর, হাইড্রোজেন। কোশ্চেন নম্বর 40, চৰাইৰ বিষয়ে অধ্যয়নক কি বোলে? উত্তর, অর্নিথোলজি। কি ভিটামিনের অভাবত স্কাবি রোগ হয়? উত্তর, ভিটামিন সি। সি ভিটামিন বিশেষকৈ টেঙাজাতীয় খাদ্যত প্রচুর পরিমাণে পোৱা যায়। অসমৰ প্ৰথমগৰাকী ৰাজ্যপালৰ নাম কি আছিল? উত্তর, মহম্মদ সালেহ আকবর হায়দৰী। কোশ্চেন নম্বর 43, ভারতীয় সংবিধান সভার স্থায়ী সভাপতি কোন আছিল? উত্তর, ডক্টর রাজেন্দ্র প্রসাদ। বিত্ত বিধেয়ক উত্থাপন করিব পাৰি কেৱল? উত্তর, লোকসভাত। বিত্ত বিধেয়কক বাদ দি বাকি বিধেয়কসমূহ দুইখন সদনতে উত্থাপন করব পাৰি, তাৰমানে ৰাজ্যসভাৰ লোকসভাত, কিন্তু বিত্ত বিধেয়ক কেৱল লোকসভাত উত্থাপন করব পাৰি। কোশ্চেন নম্বর 45, পৃথিবীর গভীরতম হ্রদটির নাম কি? উত্তর, বৈকাল হ্রদ। বৈকাল হ্রদ আছে রাশিয়ার সাইবেরিয়াত। কোশ্চেন নম্বর 46, রাজ্যসভার প্রধান সভাপতি কোন? উত্তর, উপরাষ্ট্রপতি। মাউন্ট এভারেস্টর উচ্চতা কিমান? উত্তর, 8848 মিটার। প্রথম বিশ্বযুদ্ধ কেতিয়া হয়েছিল? উত্তর, 1914 চনের 28 জুলাই। কোশ্চেন নম্বর 49, ভারতের এটকীয়া মুদ্রাত কার হস্তাক্ষর থাকে? উত্তর, বিত্ত সচিব। জৈন ধর্মের 24তম তীর্থঙ্কজনের নাম কি আছিল? উত্তর, মহাবীর। কোশ্চেন নম্বর 51, বল্লভভাই পেটেলক কোনে সর্দার উপাধি প্রদান করেছিল? উত্তর, মহাত্মা গান্ধীয়ে। আত্মীয়সভার প্রতিস্থাপক কোন আছিল? রাজা রামমোহন রায়। বিধানসভা কোনে ভঙ্গ করিব পারে? উত্তর, রাজ্যপালে। কোশ্চেন নম্বর 54, বর্তমান ভারতত মুঠ রাজ্য আর কেন্দ্রীয় শাসিত অঞ্চল কিমান? উত্তর, 28খন রাজ্য আছে আর 8খন কেন্দ্রীয় শাসিত অঞ্চল আছে। কোশ্চেন নম্বর 55, নালন্দা বিশ্ববিদ্যালয় কত আছে? উত্তর, বিহারত আছে। মুসলিম লীগের প্রতিষ্ঠাতা কোন? মোহাম্মদ আলী জিন্না। কোশ্চেন নম্বর 57, গুজরাটত থকা স্ট্যাচু অব ইউনিটি উচ্চতা কিমান? উত্তর, 182 মিটার। কোশ্চেন নম্বর 58, কোনখন দেশত আটাইতকৈ বেশি সোণ উৎপাদন হয়? উত্তর, চীনত। সৌরজগতের বৃহত্তম গ্রহটো কি? উত্তর, বৃহস্পতি। ভারতের শ্বেত বিপ্লবর পিতৃ বুলি কাক কোৱা হয়? উত্তর, ভার্গিস কুরিয়ান। শ্বেত বিপ্লব গাখীর উৎপাদনের লগত জড়িত। দেউড় ট্রফি কি খেলের লগত জড়িত? উত্তর, ক্রিকেট। কোশ্চেন নম্বর 62, চিরসেউজ অরণ্য কোন অঞ্চলত পোৱা যায়? উত্তর, বিষুবীয় অঞ্চল। 42তম সংশোধনীত কোনকেইটা শব্দ সংবিধানের প্রস্তাবনাত যোগ দিয়া হয়েছিল? উত্তর, সমাজবাদ আর ধর্মনির্ভীক শব্দকেইটা। কোশ্চেন নম্বর 64, গ্রন্থ আকারে প্রকাশ পাওয়া প্রথম অসমীয়া উপন্যাসখনের নাম কি? উত্তর, লাহরী। আর লেখক আছিল পদ্মনাথ গোহাঁই বৰুৱা। পদ্মনাথ গোহাঁই বৰুৱাৰ আন এখন উপন্যাস আছে ভানুমতী, যখন লাহরীতকৈ আগতে প্রকাশ হয়েছিল, কিন্তু গ্রন্থ আকারে প্রকাশ পাওয়া নাছিল। লাহরীখন গ্রন্থ আকারে প্রকাশ হয়েছিল, ভানুমতীখন বিজুলী নামৰ এখন আলোচনীত ধারাবাহিকভাবেহে প্রকাশ হয়েছিল। গতি লাহরী হৈছে গ্রন্থ আকারে প্রকাশিত প্রথম অসমীয়া উপন্যাস। কোশ্চেন নম্বর 65, বান কোন ঠাইৰ ৰজা আছিল? উত্তর, শোণিতপুৰ। আয়তন অনুসৰি পৃথিৱীৰ ক্ষুদ্রতম মহাসাগৰ কোনখন? উত্তর মহাসাগৰ। কোশ্চেন নম্বর 67, আসাম একর্ট ৰিফাইনেৰী বুলি কোনটো শোধনাগাৰক জনা যায়? উত্তর, নুমলীগড় তেল শোধনাগাৰ। কোশ্চেন নম্বর 67,
মানে কেইবাৰ অসম আক্ৰমণ কৰিছিল উত্তৰ তিনিবাৰ নামদফা ৰাষ্ট্ৰীয় উদ্যান ক'ত আছে উত্তৰ অৰুণাচল প্ৰদেশ কুৱেশ্যন নম্বৰ 69 ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী কোন উত্তৰ জৱাহৰলাল নেহৰু ভাৰতীয় বাঘৰ বৈজ্ঞানিক নাম কি উত্তৰ পেন্থেৰা টাইগ্ৰিছ অসমত চিপাহী বিদ্ৰোহ নৃত্য কোনে দিছিল মণিৰাম দেৱনে দিছিল অম্বিকাগিৰি ৰায় চৌধুৰীয়ে গঠন কৰা বিপ্লৱী সংগঠনৰ নাম কি সেৱা সংঘ ৰাজ্যিক বিধানসভাৰ সৰ্বোচ্চ সদস্যৰ সংখ্যা কিমান হ'ব লাগে উত্তৰ 500 জন কুৱেশ্যন নম্বৰ 74 বায়ু চাপ চোকা যন্ত্ৰটোক কি বুলি কোৱা হয় উত্তৰ বেৰোমিটাৰ বুলি কোৱা হয় কুৱেশ্যন নম্বৰ 75 কোনবিধ শস্যৰ খেতি কৰিলে মাটিত নাইট্ৰজেনৰ পৰিমাণ বৃদ্ধি পায় মাহজাতীয় শস্য খেতি কৰিলে গুৱাহাটী পৌৰ নিগম আইন কেতিয়া গৃহীত হয় উত্তৰ 1969 চনত ভাৰতৰ কোনখন ৰাজ্যত সৰ্বাধিক কুঁহিয়াৰ উৎপাদন হয় উত্তৰ প্ৰদেশত হয় কুৱেশ্যন নম্বৰ 78 ৰাজ্যিক প্ৰশাসনৰ মুৰব্বী কোন উত্তৰ ৰাজ্যপাল লাফিং গেছৰ ৰাসায়নিক নাম কি উত্তৰ নাইট্ৰাছ অক্সাইড কুৱেশ্যন নম্বৰ 80 নিৰ্দেশাত্মক নীতিসমূহ সংবিধানৰ কোনটো অধ্যায়ত সন্নিৱিষ্ট কৰা হৈছে উত্তৰ চতুৰ্থ অধ্যায়ত সন্নিৱিষ্ট কৰা হৈছে ছাভানাত তৃণভূমি অঞ্চল ক'ত পোৱা যায় উত্তৰ আফ্ৰিকা মহাদেশত পোৱা যায় ভাৰতৰ পঞ্চনদী ৰাজ্য বুলি কোনখন ৰাজ্যক কোৱা হয় পঞ্জাৱক কোৱা হয় ইয়াত পঞ্চনদী বুলি 5খন নদীক বুজোৱা হৈছে সেই 5খন নদী হৈছে চেনাব ঝিলাম ৰবি ব্যাস আৰু সুতলেজ ভাৰতৰ প্ৰথম চলচ্চিত্ৰখনৰ নাম কি উত্তৰ ৰজা হৰিচন্দ্ৰ কুৱেশ্যন নম্বৰ 84 হিন্দু ধৰ্ম গ্ৰহণ কৰা প্ৰথম আহোম ৰজাজন কোন আছিল উত্তৰ জয়ধ্বজসিংহ জয়ধ্বজসিংহৰ পূৰ্বৰ নাম আছিল চুতমালা আৰু জয়ধ্বজসিংহক ভগনীয়া ৰজা লগতে হৰণীয়া ৰজা বুলিও কোৱা হয় কুৱেশ্যন নম্বৰ 85 জিম কৰবেট ৰাষ্ট্ৰীয় উদ্যান কোন ৰাজ্যত আছে উত্তৰাখণ্ডত আছে আৰু জিম কৰবেট ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ভাৰতৰ প্ৰথমখন ৰাষ্ট্ৰীয় উদ্যান জিম কৰবেট ৰাষ্ট্ৰীয় উদ্যানৰ প্ৰথম নাম আছিল হেইলি ৰাষ্ট্ৰীয় উদ্যান কুৱেশ্যন নম্বৰ 86 য়াৰু য়ংগমৰ লেখক কোন উত্তৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য হৈছে অসমৰ প্ৰথমজন জ্ঞানপীঠ বঁটা বিজয়ী কুৱেশ্যন নম্বৰ 87 সংবিধান সভাৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল উত্তৰ 1946 চনৰ 9 ডিচেম্বৰত ৰাজ্যৰ বিশ্ববিদ্যালয়সমূহৰ আচাৰ্য হ'ল উত্তৰ ৰাজ্যপাল শচীন তেণ্ডুলকাৰৰ আত্মজীৱনীখনৰ নাম কি উত্তৰ প্লেয়িং ইট মাই ৱে কুৱেশ্যন নম্বৰ 90 কোনখন চহৰ দুখন মহাদেশৰ মাজত অৱস্থিত উত্তৰ ইস্তানবুল ইস্তানবুল হৈছে তুৰ্কী এখন চহৰ যিখন চহৰ ইউৰোপ আৰু এছিয়াৰ মাজত অৱস্থিত অসম ৰত্ন পোৱা প্ৰথম ব্যক্তিগৰাকী কোন ডক্টৰ ভূপেন হাজৰিকা অসমৰ প্ৰথম গ্ৰেজুৱেট কোন আনন্দৰাম বৰুৱা কুৱেশ্যন নম্বৰ 93 ফাদাৰ অফ ইণ্ডিয়ান নেশ্যনেলিজিম বুলি কাক কোৱা হয় ৰাজা ৰামমোহন ৰায় ভাৰতৰ ক্ষুদ্ৰতম কেন্দ্ৰীয় শাসিত অঞ্চল কি উত্তৰ লাক্ষাদ্বীপ অসমৰ মুঠ মাটিকালি কিমান উত্তৰ 78,438 বৰ্গ কিলোমিটাৰ গুপ্তবংশৰ কোনজন ৰজাক বিক্ৰমাদিত্য নামেৰে জনা যায় উত্তৰ চন্দ্ৰগুপ্ত দ্বিতীয় কুৱেশ্যন নম্বৰ 97 অসমৰ প্ৰথম মহিলা মুখ্যমন্ত্ৰী কোন আছিল উত্তৰ আনোৱাৰা তাইমুৰ ৰাষ্ট্ৰসংঘ দিৱস কেতিয়া পালন কৰা হয় উত্তৰ 24 অক্টোবৰ মহাত্মা গান্ধীক জাতিৰ পিতা বুলি কোনে আখ্যা দিছিল সুভাষ চন্দ্ৰ বসুৱে ৰাইট টু ইনফৰ্মেশ্যন এক্ট ভাৰতত কেতিয়া কাৰ্যকৰী হৈছিল উত্তৰ 2005 চনৰ 12 অক্টোবৰত কুৱেশ্যন নম্বৰ 101 অজন্তা গুহা ক'ত অৱস্থিত উত্তৰ মহাৰাষ্ট্ৰত কুৱেশ্যন নম্বৰ 102 হৃদপিণ্ডৰ পৰা বিভিন্ন অংগলৈ তেজ কঢ়িয়াই নিয়া ৰক্তবাহিকাবোৰক কি বোলে উত্তৰ ধমনী বোলে অসমত ভাষা আন্দোলন কেতিয়া সংঘটিত হৈছিল উত্তৰ 1928 চনত ভাৰতীয় সংগীতৰ আদিগ্ৰন্থ বুলি কোনখন বেদক কোৱা হয় উত্তৰ সামবেদক কোৱা হয় বিশ্ববেংকৰ মুখ্য কাৰ্যালয় ক'ত আছে উত্তৰ ৱাশ্বিংটন DC আমেৰিকা কুৱেশ্যন নম্বৰ 106 বংগ বিভাজন কিমান চনত হৈছিল উত্তৰ 1905 চনত জ্যোতিপ্ৰসাদ আগৰৱালাই ভাৰত ত্যাগ আন্দোলনত কি বাহিনীক নেতৃত্ব দিছিল উত্তৰ মৃত্যু বাহিনীক ৰাজ্যসভাৰ সদস্য হ'বলৈ বয়সৰ নিম্নতম সীমা হ'ল 30 বছৰ কুৱেশ্যন নম্বৰ 109 উত্তৰ কাছাৰত কছাৰী লোকসকলক কি নামেৰে জনা যায় উত্তৰ ডিমাছা বুলি জনা যায় মগধৰ ৰাজধানী কি আছিল পাটলিপুত্ৰ অধিবৰ্ষত মুঠ কিমান দিন থাকে যাক ইংৰাজীত লিপ ইয়েৰ বুলি কোৱা হয়
মুঠ 366 দিন থাকে। আপোনালোকে জানে যে লিপ ইয়েৰ হ'লে ফেব্ৰুৱাৰী মাহৰ দিনৰ সংখ্যা 29 দিনলৈ বৃদ্ধি পায়। কুৱেশ্যন নম্বৰ 112, গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰথমগৰাকী অসমীয়া ন্যায়াধীশ কোন আছিল? উত্তৰ হলিৰাম ডেকা। বংশগতিৰ সূত্ৰ কোনে আগবঢ়াইছিল? উত্তৰ মেণ্ডেলে। বায়ুত কিমান শতাংশ নাইট্ৰজেন পোৱা যায়? উত্তৰ 78%। কুৱেশ্যন নম্বৰ 115, ৰন্ধন গেছত কি কি গেছ সংমিশ্ৰণ হৈ থাকে? উত্তৰ বিউটেন আৰু প্ৰপেন। কুৱেশ্যন নম্বৰ 116, পৌৰনিগমৰ প্ৰধানজনক কি বোলে? উত্তৰ মেয়ৰ। ভাৰতে কোনখন দেশৰ লগত যুটীয়া প্ৰচেষ্টাত ব্ৰহ্মোছ ক্ষেপণাস্ত্ৰ তৈয়াৰ কৰিছে? উত্তৰ ৰাছিয়াৰ লগত। এই ব্ৰহ্মোছ শব্দটো দুখন নদীৰ পৰা আহিছে, ভাৰতৰ ব্ৰহ্মপুত্ৰ আৰু ৰাছিয়াৰ মস্কোভ নদীৰ পৰা। কুৱেশ্যন নম্বৰ 118, আৰ্যসকলৰ প্ৰধান জীৱিকা কি আছিল? উত্তৰ কৃষি। মিৰ্জুমলাই গড়গাঁও ৰাজধানী কেতিয়া অধিকাৰ কৰিছিল? 1662 চনত। বায়ুমণ্ডলৰ কোনটো স্তৰত জলীয় বাষ্প পোৱা যায়? উত্তৰ ট্ৰপ'স্ফিয়াৰ। ট্ৰপ'স্ফিয়াৰ হৈছে পৃথিৱী ভূপৃষ্ঠৰ পৰা 13-14 কিলোমিটাৰ ওপৰলৈকে বায়ুমণ্ডলৰ এই স্তৰটোতেই জলীয় বাষ্প পোৱা যায়। কুৱেশ্যন নম্বৰ 121, ভাৰতৰ ৰাষ্ট্ৰীয় গছ কি? উত্তৰ বটগছ। বৌদ্ধ ধৰ্ম গ্ৰহণ কৰা মগধৰ প্ৰথম ৰজাজন কোন আছিল? বিম্বিছাৰ। ভাৰতবৰ্ষৰ প্ৰথম তেল শোধনাগাৰ ক'ত স্থাপন কৰা হৈছিল? উত্তৰ অসমৰ ডিগবৈত 1901 চনত। এছিয়াৰ দীৰ্ঘতম নদী কি? উত্তৰ য়াংছি কিয়াং, চীনত আছে। কুৱেশ্যন নম্বৰ 125, মৌলিক অধিকাৰসমূহ সংবিধানৰ কোনটো অংশত সন্নিৱিষ্ট কৰা আছে? উত্তৰ তৃতীয় অংশত। ফাটেপৰ চিক্ৰী আৰু বোলন দৰৱাজা কোনে নিৰ্মাণ কৰিছিল? উত্তৰ আকবৰে। সপ্ত হিন্দু বুলি কোনকেইখন নদীক বুজায়? ইয়াত 7খন নদীৰ কথা কোৱা হৈছে, সপ্ত হিন্দু বুলি। সেই 7খন নদী হৈছে সিন্ধু, ঝিলাম, চেনাব, ৰবি, বিপাশা, শত্ৰুদ্ৰু আৰু চন্দ্ৰভাগা। আলোকবৰ্ষ কিহৰ একক? উত্তৰ দূৰত্বৰ একক। কুৱেশ্যন নম্বৰ 129, পৃথিৱীৰ আটাইতকৈ ডাঙৰ দ্বীপ কি? উত্তৰ গ্ৰীণলেণ্ড। এছিয়ান গেমছত মেডেল লাভ কৰা প্ৰথম অসমীয়া কোন আছিল? উত্তৰ ভোগেশ্বৰ বৰুৱা। অসমত ছাৰ সাদুল্লা মন্ত্ৰীসভা কেতিয়া গঠন কৰা হৈছিলে? উত্তৰ 1937 চনত। বোধগয়া কোন ৰাজ্যত অৱস্থিত? উত্তৰ বিহাৰত। সংগীত নাটক একাডেমি কেতিয়া প্ৰতিষ্ঠা কৰা হয়? উত্তৰ 1953 চনত। কুৱেশ্যন নম্বৰ 134, এটা কোষ থকা জীৱবোৰক কি বুলি কোৱা হয়? উত্তৰ এককোষী জীৱ। ৰেডিঅ'ৰ আৱিষ্কাৰক কোন? মাৰ্কনি। কোনজন চুতীয়া ৰজাই শদিয়া নগৰ নিৰ্মাণ কৰোৱাইছিল? উত্তৰ গৌৰী নাৰায়ণ। কুৱেশ্যন নম্বৰ 137, চিপাহী বিদ্ৰোহ কেতিয়া সংঘটিত হৈছিল? উত্তৰ 1857 চনত। আনন্দ মঠৰ লেখক কোন? উত্তৰ বংকিমচন্দ্ৰ চেটাৰ্জী। অঘৰী মানৱসকলৰ আদিবাসস্থান ক'ত আছিল, যাক জিপচি বুলি কোৱা হয়? উত্তৰ ভাৰত। ইবন বাটুতা কোন ঠাইৰ লোক আছিল? মৰক্কো। ৰুদ্ৰসিংহৰ মাটিৰ নাম কি আছিল? উত্তৰ জয়মতী। কুৱেশ্যন নম্বৰ 142, কিমান চনত ভাৰতৰ সংবিধানত পৰিৱেশ সংৰক্ষণমূলক ধাৰা সন্নিৱিষ্ট কৰে? উত্তৰ 1976 চনত। কুৱেশ্যন নম্বৰ 143, ইলবাৰ্ট বিল কাৰ দিনত প্ৰৱৰ্তন কৰা হৈছিল? উত্তৰ লৰ্ড ডিৰপন। কুৱেশ্যন নম্বৰ 144, কামৰূপ ৰাজ্যৰ শেষ ৰজাজন কোন আছিল? উত্তৰ সন্ধিয়া। কুৱেশ্যন নম্বৰ 145, কোনখন ৰাজ্যই সৰ্বাধিক বক্সাইট উৎপাদন কৰে? উত্তৰ উৰিষ্যা। মুলাকাভৰু কাৰ পত্নী আছিল? উত্তৰ ফ্ৰাচেংমু। কুৱেশ্যন নম্বৰ 147, কিমান চনত মহাত্মা গান্ধীয়ে দক্ষিণ আফ্ৰিকাৰ পৰা ভাৰতলৈ উভতি আহিছিল? উত্তৰ 1915 চনত। স্বৰ্ণ মন্দিৰ ক'ত আছে? উত্তৰ অমৃতসৰ, পঞ্জাৱত আছে। কুৱেশ্যন নম্বৰ 149, বিশ্ব হাঁহি দিৱস কেতিয়াৰ পৰা পালন কৰি অহা হৈছে? উত্তৰ 1998 চনৰ পৰা। ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন, 150 নম্বৰ সংখ্যক প্ৰশ্ন, কুক জলসন্ধি ক'ত আছে? উত্তৰ নিউজিলেণ্ড। ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক ধন্যবাদ জনাইছোঁ। যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।